নমস্কাৰ আজি আমি কথা পাতিবলৈ ওলাইছোঁ ছালৰ সুতুৰাৰ পৰা সমস্যাটোৰ ওপৰত ইয়াক ঠিক সমস্যা বুলি ক'ব নোৱাৰি ই এটা এজিং প্ৰচেছেই হয় কিন্তু দেখা যায় যে বয়সতকৈ আগতেই আজিকালি ছালবোৰ সুতুৰা পৰিবলৈ ধৰে সুতুৰা পৰাটো এটা এজিং প্ৰচেছ হয় যদিও আমাৰ এজিং প্ৰচেছটো দুটা কথাৰ ওপৰত নিৰ্ভৰ কৰে এটা হ'ল ইণ্টাৰনেল কিছুমান কথা আৰু এটা হ'ল এক্সটাৰনেল কিছুমান কথা যিটোক ইণ্টাৰনেল এজিং আৰু এক্সটাৰনেল এজিং বুলিও কোৱা যায় এতিয়া ইণ্টাৰনেল এজিং যিটো প্ৰচেছ সেইটো আমি ষ্টপ কৰিব নোৱাৰোঁ সেইটো আমাৰ বডি ফাংচনছৰ ওপৰত ডিপেণ্ড কৰে আৰু যেনেধৰণে বয়স বাঢ়ি গৈ থাকে তেনেধৰণে আমাৰ ছালখনে তাৰ ৰূপ ৰং সলাই গৈ থাকে কিন্তু এক্সটাৰনেল ফেক্টৰবোৰে ইয়াক আৰু সোনকালে বেয়া কৰিবলৈ আৰম্ভ কৰে যেনেকৈ ধৰি লওক আমাৰ পলিউশ্যন ধূলি সূৰ্য পোহৰ এইবোৰে প্ৰকৃততে আমাৰ ছালখন সোনকালে অপকাৰ কৰিবলৈ আৰম্ভ কৰে যাৰ ফলত বয়সতকৈ আগতেই আমাৰ ছালত এজিং প্ৰচেছটো আৰম্ভ হৈ যায় এই সুতুৰাৰ পৰা ছালৰ ওপৰত বিশেষ চিন্তিত হ'বলগীয়া কথা নাই কিয়নো ইয়াৰ ঘৰুৱা কিছুমান ভাল ৰিমেডিজ আছে যাৰ সহায়ত আমি আমাৰ ছালখনৰ কেয়াৰ ল'ব পাৰোঁ যিহেতু এতিয়া ফাগুনৰ মাহ বতাহৰ দিন আৰু যিহেতু খুব বেছি শুকান বতাহ বয় আৰু তাৰ লগতে ধূলি বালিও খুব বেছিকৈ হয় সেইবাবে ছালৰ অনিষ্টখিনিও বেছিকৈ দেখিবলৈ পোৱা যায় বিশেষকৈ যিসকলৰ ড্ৰাই স্কিন আছে তেওঁলোকৰ সমস্যাটো আৰু বেছিকৈ দেখিবলৈ পোৱা যায় এই ফাগুনৰ সময়ছোৱাত কেনেধৰণে আমি ছালখন কেয়াৰ ল'ব পাৰোঁ আৰু লগতে সুতুৰাৰ পৰা কেনেধৰণে বাচিব পাৰোঁ সেই বিষয়ে কথা পাতোঁ আহক গোটেই বছৰটোৰ ভিতৰতে এই ফাগুন মাহতে আটাইতকৈ বেছি বতাহ মাৰে আৰু সেইবাবে খুব বেছিকৈ অনিষ্ট হোৱা দেখিবলৈ পায় এই মাহটোতে আমাৰ ছালখনৰ সেইবাবে এই মাহত বিশেষ কেয়াৰ লোৱাটো দৰকাৰী আশা কৰোঁ এই ভিডিঅ'টো সময় উপযোগী হয় আৰু আপোনালোকে সকলোৱে ভাল পাব যদি ভাল পায় শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ সাধাৰণতে ছাল সুতুৰাৰ পৰা পিছফালে লুকাই থকা এক্সটাৰনেল ফেক্টৰকেইটা কি কি হয় প্ৰথমটো হৈছে আমাৰ সূৰ্যৰ পোহৰ সূৰ্যৰ পোহৰ যদি অনবৰতে ছালখনৰ ওপৰত পৰি থাকে আৰু আমি তাক প্ৰটেকশ্যন নিদিওঁ তেনেহ'লে অতি সোনকালে সুতুৰাৰ পৰা দেখিবলৈ পোৱা যায় আৰু সেইবাবেই চাবচোন সুতুৰাৰ পৰা আমাৰ গোটেই শৰীৰটোত একেলগে সুতুৰা নপৰে বেছিভাগ সময়তে সুতুৰাৰ পৰা ছালখন হৈছে আমাৰ মুখৰ ছালখন আৰু লগতে ডিঙিৰ অংশটো আৰু লগতে এই হাতবোৰ এই হাততো খুব বেছি সুতুৰাৰ পৰাটো সোনকালে দেখিবলৈ পোৱা যায় আৰু এই ছালবোৰত আটাইতকৈ বেছি সূৰ্যৰ পোহৰ পৰে আৰু সেইবাবে সোনকালে এই ছালখন পাতল হৈ যায় প্ৰকৃততে এই ছালখন যেতিয়া বয়স হৈ গৈ থাকে বা এই এক্সটাৰনেল ফেক্টৰবোৰে অপকাৰ কৰে তেতিয়া তাৰ হাইড্ৰেশ্যনটো কমি যায় আৰু হাইড্ৰেশ্যনৰ লগতে তাৰ ইলাষ্টিচিটিটোও কমি যায় যেনেকৈ ধৰি লওক এডাল পুৰণা টিউব ইলাষ্টিক টিউব এডাল যদি পুৰণা হৈ যায় তাক টানি দিলে ফাটি যাব নহয় জানো আৰু কিন্তু নতুনডাল টিউব যদি আপোনালোকে টানে সি পুনৰ এবাৰ ঘূৰি আহিব একেধৰণে আমাৰ ছালখনেও কাম কৰে ছালখন যদি কেয়াৰ নলয় আৰু ড্ৰাই হ'বলৈ দিয়ে আৰু লগতে ইণ্টাৰনেল আৰু এক্সটাৰনেল ফেক্টৰে যেতিয়া অপকাৰ কৰে তেতিয়া আমাৰ ছালখনৰ সেই ৰিকইলিং কেপাচিটিটো অৰ্থাৎ সেই ইলাষ্টিচিটিটো হেৰুৱাই পেলায় আৰু সেইবাবে বেছিভাগ সময়তে ছালখন ওলমি যায় বা সুতুৰাৰ পৰা দেখিবলৈ পোৱা যায় আন এটা কাৰণো হ'ব পাৰে আমাৰ ছাল সুতুৰাৰ পৰা আৰু সেই কাৰণটো হৈছে খুব বেছিকৈ চাবোন ব্যৱহাৰ কৰা বা ফেচ ৱাশ্ব ব্যৱহাৰ কৰা আমাৰ সাধাৰণতে হাতখন খুব ধুই থকা হয় আৰু বিশেষকৈ প্ৰত্যেকবাৰে চাবোনেৰে হাতখন ধোৱা যায় বা বাচন ধোওঁতে বহুত চাবোন ব্যৱহাৰ কৰা যায় চাবোন অনবৰতে আমাৰ হাতত লাগি যায় আৰু সেইবাবে আমাৰ হাতখনো সোনকালে সুতুৰাৰ পৰা বিশেষকৈ মাইকী মানুহৰ বেছিকৈ দেখিবলৈ পোৱা যায় লগতে যিসকলৰ ড্ৰাই স্কিন থাকে আৰু খুব বেছিকৈ ফেচ ৱাশ্ব ব্যৱহাৰ কৰে তেওঁলোকৰো সুতুৰাৰ পৰা সমস্যাটো সোনকালে দেখিবলৈ পোৱা যায় কিয়নো আমাৰ ছালখন ই প্ৰকৃততে আৰু বেছি ড্ৰাই কৰি দিয়ে আমাৰ ছালবোৰত কিছুমান মাইক্ৰবছ থাকে অৰ্থাৎ আপোনালোকে কমন ভাষাত ক'বলৈ গ'লে কিছুমান জাৰ্মছ থাকে যিবোৰ জাৰ্মছ প্ৰকৃততে আমাৰ শৰীৰৰ বাবে ভাল হয় বা দৰকাৰী হয় যি জাৰ্মছবোৰে প্ৰকৃততে আমাৰ ছালখন মেইনটেইন কৰি ৰাখিবলৈ সহায় কৰে সেই বেয়া জাৰ্মছবোৰৰ লগতে ভাল জাৰ্মছবোৰ চাবোনেৰে আঁতৰাই পেলায় আৰু যাৰ ফলত ছালখন সোনকালে ৰিয়েক্টিভ হৈ যায় আৰু সোনকালে বেয়া হ'বলৈ আৰম্ভ কৰে সেইবাবে অত্যন্ত বেছি চাবোন ব্যৱহাৰ কৰিব নালাগে যদিহে আপোনালোকৰ হাতখন ধুবলগীয়া হৈ থাকে বাৰে প্ৰতি তেনেহ'লে এটা তেনেই সহজ উপায় যিটো ময়ো প্ৰায়ে কৰোঁ সেইটো হৈছে আপোনালোকে অকণমান বাতি এটাতে বেচন আৰু অকণমান হালধি গুড়ি দি থৈ দিব হালধি গুড়ি এণ্টি ইনফ্লামেটৰী হিচাপে কাম কৰে আৰু চাবোনে যিমানখিনি জাৰ্মছ আঁতৰাব সিমানখিনি সেই কেঁচা হালধি বা হালধি গুড়িও আঁতৰাব পাৰে আৰু বেচন এইটো কাৰণে কৈছোঁ যি প্ৰকৃততে ছালৰ বাবে ভাল হয় সেই হালধি আৰু বেচনেৰে আপোনালোকে হাতখন অকণমান লৈ মোহাৰি পেলাই ধুই আহিব পাৰে প্ৰত্যেকবাৰে আচলতে চাবোন দিয়াটো প্ৰয়োজন নপৰে একেধৰণে মুখ ধোৱাৰ ক্ষেত্ৰতো আপোনালোকে বাহিৰত ধূলি বালি ইত্যাদিত যদি এক্সপ'জ হয় তেনেহ'লে ফেচ ৱাশ্ব বাৰে প্ৰতি ঘঁহি থাকিবৰ প্ৰয়োজন নাই তাৰ জেগাত আপোনালোকৰ কিছুমান নেচাৰেল ইনগ্ৰিডিয়েণ্টছ আছে যিবোৰে চাফা কৰিব পাৰি মুখবোৰ মই আগতেও ভিডিঅ'ত কৈছোঁ কেনেধৰণে চাফা কৰিব পাৰি কি কি নেচাৰেল ইনগ্ৰিডিয়েণ্টছ আছে সেইসমূহ ব্যৱহাৰ কৰি আপোনালোকে মুখখন চাফা কৰিবলৈ চেষ্টা কৰিব পাৰে
আনাটা দরকারি কথা হৈছে যে আমি চেনি আৰু ফ্রাইড আইটেমস টু কমাই খাব লাগে চেনি এটা মূল কারণ হয় আমার এজিং প্রসেস টু খৰ কৰি দিয়াত আমাৰ সালৰ ক্ষেত্ৰতে নহয় শৰীৰটো ই বহুতখিনি অপকাৰ কৰে কিন্তু সালৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায় যি সকলে খুব বেছি কৈ মিঠা বা চেনি প্ৰয়োগ কৰে তেওঁলোকৰ এজিং প্রসেস টু বহুত বেছি সোনকালে হবলৈ আৰম্ভ কৰে ফ্রাইড আইটেমস আৰু চেনি যিমান পাৰে এভয়েড কৰিবলৈ চেষ্টা কৰিব আৰু এনে ধৰণে এভয়েড কৰিলেও আপোনালোকৰ সালখনৰ প্ৰটেকচন হবলৈ সহায় হ'ব হাইড্রেশনের বিষয়ে মই বিশেষ নকওঁ আপনাদের সকলোৱে জানে যে পানি খাবই লাগে আর পানি খাই থাকিলে আমার সালখনত হাইড্রেশনটা মেইনটেইন হয়ে থাকবে যিমান বেছি শুকান সাল হয় সিমান সোনকালে সুতরা পড়ে আর এজিং প্রসেসটো বাড়ি যায় আপনাদের জানে সাকে অয়েলি সালবর অকান দেরিক সুতরা পড়ে আর সেইটো এটা এডিশনেল বেনিফিট কিন্তু ড্রাই সালবর সাধারণত খুব সোনকালে সুতরা পড়ে কারণ তাত ন্যাচারেল অয়েলটো না থাকে এতিয়া যাওঁ কেইটামান ন্যাচারেল ইনগ্রিডিয়েন্টস যিকেইটা আমি আমার সুতরার পৰা সালত ব্যবহার কৰিব পাৰোঁ বা সুতরা নপরিবর বাবেও আমি ব্যবহার কৰিব পাৰোঁ প্রথমটো ইনগ্রিডিয়েন্টস হৈছে আমাৰ নারিকলৰ তেল নারিকল তেল প্রকৃততে আমাৰ সালৰ ময়শ্চাৰাইজাৰটো ওলাই যাবলৈ নিদিয়ে আৰু লগতে আপোনালোকে গা ধুওঁতে যি সাবোন ব্যৱহাৰ কৰে সেই সাবোনেও বহুত বেছি ড্রাই কৰে মই কোৱা নাই সাবোন ব্যৱহাৰ নকৰিব বুলি তাৰ জেগাত আপোনালোকে গা ধোৱাৰ আগত শৰীৰত মুখৰ অংশত হাতৰ অংশত ভৰিৰ অংশত অকণমান নারিকল তেল ব্যৱহাৰ কৰিব আৰু সানি ল'ব ভালদৰে মাসাজ কৰি ল'ব আধা ঘণ্টাৰ আগত যদি এনেধৰণে তেলে বডিটো মাসাজ কৰে আৰু তাৰপিছত গা ধুই সাবোন সানে তেনেহলে আমার সালত অনিষ্টটো কম হব আর তার ফলতে রিঙ্কলসও কমকে হব গা ধোয়ার পিছতো সালখন যাতে ড্রাই হব নালাগে তার উপর বিশেষ গুরুত্ব দিব লাগে তিতা সাল হয়ে থাকুতেই ময়শ্চারাইজার ব্যবহার কৰিব লাগে শুকাই যাওয়ার পিছত যিমানটো লাভ হয় অকমান তিতি থাকার পিছতে ভালদরে টাওয়েলখনে টুকি লওয়ার পিছতে আপনাদের লগালগ যদি ময়শ্চারাইজার ব্যবহার করে তেনেহলে সালখন শুকাই সোনকালে না যায় তার লগতে ন্যাচারেল ইনগ্রিডিয়েন্টস হিসাবে ব্যবহার কৰিব বিচাৰিলে আপনাদের তিয়হর রস সানিব পাৰে তিয়হৰ ৰসে নেচাৰেল হাইড্ৰেশ্যন আমাৰ শৰীৰত দিয়ে ছালত দিয়ে আৰু লগতে আমাৰ তাত থকা এণ্টি অক্সিডেণ্টসমূহেও ছালসমূহক ভাল কৰিবলৈ সহায় কৰে এয়াই নহয় লগতে আন এটা উপায় মই আপোনালোকক দি থওঁ যিটো গা ধুই উঠিও আপোনালোকে সানিব পাৰিব সেইটো হৈছে মৌ মৌ এটা নেচাৰেল হিউমিক্টেণ্ট ড্ৰাই স্কিনৰ পৰা প্ৰকৃততে সেই এচেঞ্চিয়েল অইলখিনি উৰি যোৱাৰ পৰা বাধা দিয়ে আৰু সেইবাবে মৌ সানিবলৈ হ'লে ডাইৰেক্ট মৌটো সানিলে বহুত আঠা আঠা লাগে আপোনালোকে অকণমান দৈৰ পানী বা দৈ লগত যদি মিক্স কৰি খানে তেনেহলে সেই দৈৰ নেচাৰেল ইনগ্ৰিডিয়েণ্টছখিনিও বহুতখিনি কামত দিব লগতে তাত কিছুমান প্ৰবায়'টিক থাকে বা বেক্টেৰিয়াছ থাকে যিবোৰ আমাৰ ছালৰ বাবে ভাল হয় সেইখিনিও সহায় কৰিব আৰু লগতে মৌ জুলেও আমাক ড্ৰাইনেছ হোৱাৰ পৰা বচাব 15 মিনিটমান সময় সানি থোৱাৰ পিছতে আপোনালোকে ধুই দিব পাৰিব আন এটা নেচাৰেল বস্তু হৈছে আমাৰ কল তেনেই সহজতে পোৱা পকা কল যদি আপোনালোকে হাতত আৰু মুখত পেষ্ট বনাই সানে আৰু 15 মিনিট সময় থৈ পেলাই পুনৰ এবাৰ ধুই দিয়ে নৰ্মেল পানীয়ে ধুব সাবোন নিদিব তেনেধৰণে কৰিলে আপোনালোকৰ মুখত গ্লোও আহিব আৰু হাইড্ৰেশ্যনো হ'ব আৰু ছালখন সুতৰা পৰাৰ পৰা বাচিব আমাৰ শৰীৰত কেনেধৰণে আমি নেচাৰেলি কোলাজেন ইম্প্ৰুভ কৰিব পাৰোঁ প্ৰকৃততে কোলাজেন ইম্প্ৰুভ হৈ থাকিলে বা ভাল পৰিমাণে আমাৰ শৰীৰত থাকিলে আমাৰ ইলাষ্টিচিটিটো মেইনটেইন হৈ থাকে আৰু ছালখন সুতৰা নপৰে কেইটামান খাদ্য যিকেইটাই নেচাৰেল কোলাজেন ইম্প্ৰুভ কৰিবলৈ সহায় কৰে সেইটো হৈছে প্ৰথমটো বেল পেপাৰ বেল পেপাৰ মানে কেপচিকামৰ দৰে দেখা এই ৰঙা আৰু হালধীয়া ৰঙৰ এই বেল পেপাৰবোৰ প্ৰকৃততে আমাৰ ছালৰ বাবে বিৰাটেই বেছি ভাল হয় ইয়াত বিটা কেৰেটিন নামৰ এটা কম্পাউণ্ড পোৱা যায় যি ছালৰ বাবে বিৰাট ভাল হয় আৰু লগতে ভিটামিন চি ভৰপূৰ পৰিমাণে আছে যি ছালৰ কিছুমান অনিষ্টতা ৰিপেয়াৰ কৰিবলৈ সহায় কৰে আৰু সেয়াই নহয় আমাৰ নেচাৰেল কোলাজেনস ইম্প্ৰুভ কৰিবলৈও সহায় কৰে আৰু হাইড্ৰেশ্যন দিবলৈও সহায় কৰে ইয়াৰ লগতে ষ্ট্ৰবেৰীও আমাৰ ছালৰ বাবে বিৰাট বেছি ভাল ফল হয় যাক খালে প্ৰকৃততে আমি ভিটামিন চি পাওঁ অকল ষ্ট্ৰবেৰীয়ে নহয় কমলা টেঙা মৌচুমী টেঙা বা সকলো ভিটামিন চি থকা টেঙাজাতীয় ফলসমূহ আমাৰ ছালৰ বাবে বিৰাট বেছি ভাল হয় ইয়াৰ লগতে এটা বিৰাট ভাল ইনগ্ৰিডিয়েণ্ট সেইটো হৈছে আমাৰ গাখীৰৰ সৰ আটাইতকৈ ভাল ময়শ্চাৰাইজাৰ আৰু নেচাৰেল ময়শ্চাৰাইজাৰ মোৰ প্ৰিয় ময়শ্চাৰাইজাৰ যাক মই মাজে সময়ে প্ৰায়ে সানো আপোনালোকেও সানি চাব যদি ড্ৰাই ছাল আছে গাখীৰৰ সৰ অলপ সানি চাব 15 মিনিট সময় গাখীৰৰ সৰ সানি থৈ দিব পাৰে বা দীঘলীয়াকৈও থ'ব পাৰে কোনো অনিষ্ট নহয় আৰু নিশ্চয় ছালখনৰ ৰিংকলছো কমাব আৰু ড্ৰাইনেছো কমাব এতিয়া যাওঁ কেইটামান বস্তু যিকেইটা বস্তু আমি গালত ডাইৰেক্টলি কস্মেটিক হিচাপেও সানিব পাৰোঁ সেইটো হৈছে আমাৰ ভিটামিন ই এইকেইটা মোৰ প্ৰিয় বস্তু আপোনালোকক মই আগতেও দেখুৱাইছোঁ এতিয়া পুনৰ এবাৰ দেখুৱাইছোঁ এইটো হৈছে ইভিয়ন টেবলেট ভিটামিন ই হয় আৰু ভিটামিন ই ছালৰ বাবে একমাত্ৰ প্ৰধান ভিটামিন যিটো আমাৰ ছালৰ বাবে প্ৰয়োজনীয় ই অলপ আঠা আঠাৰ দৰে হয় ইয়াক
tablet to uliai khabole kwa nai tablet to uliai mu tu kati labo tar bitor eta liquid ulabo he liquid tu hatot baki labo aru he liquid tu olop atha jatiyo hoy jeneke mozunor nisna atha thakibo he babe direct hani bole kisumanor digdar hoy he babe apnaluke byabohar kara cream tu logotu hanibo pare aru yak hani palai mukhot jodi hani thoi die rati bitor apnaluko salkhon repair hoboleo sokkhom hobo aru e jikini dorkari vitamin nutrition khekhini diboleo sokkhom hobo aru logote kutura pora pora basabo aru kisuman vitamin c siramu puwa jai কোনো ধৰণৰ ভিটামিন সি সিৰাম আপোনালোকে কিনিব পাৰে এটো কোনো ব্ৰেণ্ড মই পাবলিসিটি কৰিবলৈ যোৱা নাই এটো জাস্ট মই ব্যৱহাৰ কৰি থকা এই ব্ৰেণ্ডটো কথা কৈছো মিনিমালিষ্ট বুলি এটা মই ভিটামিন সি ব্যৱহাৰ কৰো কৰি ভাল পাইছো আপোনালোকে কৰি চাব পাৰে বা এটো নকৰিলো যি কোনো ধৰণৰ সিৰাম আছে ভিটামিন সি থকা হে তেনেকুৱা সিৰামবো ব্যৱহাৰ কৰিব পাৰে জি প্ৰকৃততে আমাৰ সালখন ৰিপেয়াৰ হবলৈ সহায় কৰে আৰু ইয়াক বেষ্ট সময় হৈছে ৰাতি মুখখন সাফা কৰি পেলাই হনা খানিব লাগে ইয়াক বহুত জুসে জুসে মুহাৰিব দৰকাৰ নাই এনে ধৰণে পানীৰ দৰে হয় অকমান তেনেকে লগাই পেলাই টেপ কৰি মুখখনত লগাই শুই থাকিব পাৰে এটো কোনো ব্ৰেণ্ড প্ৰমোশ্যন নহয় সেইবাবে ভুল নুবুজিব এটো মই ব্যৱহাৰ কৰি থকা এটা প্ৰডাক্টহে আপোনালোকক দেখুৱালোঁ আৰু এইটোৱে যে আটাইতকৈ ভাল সেইটো নহয় বিভিন্ন ধৰণৰ প্ৰডাক্ট আছে যি ভিটামিন সি চেৰাম বুলি পোৱা যায় বজাৰত আপোনালোকে কোনটোৱে শ্বুট কৰে আপোনালোকৰ ছালত চাই ল'ব আৰু সানিব পাৰিব এইখিনি ক'বলগীয়া আছিলে সুতুৰা পৰা কেনেধৰণে বাচিব আৰু এই ভিডিঅ'ৰ যোগেৰে আপোনালোকে নেচাৰেল আৰু লগতে কি বস্তু কিনি পেলাই সানিব পাৰে আৰু কি বস্তু খাব পাৰে গোটেইকেইটা কথাই জানিবলৈ সক্ষম হ'ল এই ফেব্ৰুৱাৰী মাহত বা ফাগুনত আপোনালোকে যিমান পাৰে ছালখনৰ কেয়াৰ ল'বলৈ চেষ্টা কৰক যাতে ই আপোনালোকৰ অনিষ্ট নকৰে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে শ্বেয়াৰ কৰিব যাতে সময়ত সকলো লোকে এই ভিডিঅ'টো পায় যিসকল লোকে বেল আইকনটো প্ৰেছ কৰি থোৱা নাই তেওঁলোকক অনুৰোধ জনাইছোঁ বেল আইকনৰ অল নটিফিকেশ্যনটো প্ৰেছ কৰি থ'ব তেতিয়াহে আপোনালোকৰ দৰকাৰী ভিডিঅ'টো সময়ত আপোনালোকে পাব নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ